হয় যোৱা চৈধ্য জুলাইত গোৱালপাৰা জিলাৰ শ'লমাৰী কল্যাণপুৰত যি গুলীচালনা ঘটনা সংঘটিত হৈছিল আৰু গোৱালপাৰা চহৰৰ বড়ো বজাৰৰ যি ব্যৱসায় অশোক গোৱেল নিজৰ যি ব্যৱসায় সম্পূৰ্ণ কৰি পেলাই গোৱালপাৰা চহৰৰ নিজ বাগদৃহাললৈ আহি থকা অৱস্থাত দেখিবলৈ পোৱা গৈছে গোৱালপাৰা জিলাৰ কল্যাণপুৰত যি দুৰ্বৃত্ত দলে ইতিমধ্যে এখন বাহনত আগবেটি ধৰি পেলাই গুলীবৰ্ষণ কৰিছিল আৰু গুলীবৰ্ষণৰ ফলত অশোক গোৱেল সীতাতে নিহত হ'ব হ'ব লগা হৈছিল আৰু তেতিয়াৰ পৰাই দেখিবলৈ পোৱা গৈছে গোৱালপাৰা আৰক্ষীয়ে ইতিমধ্যে সম্পূৰ্ণৰূপে সষ্টম হৈ পেলাই বিভিন্ন ঠাইত অভিযান চলাইছিল আৰু আজি দেখিবলৈ পোৱা গৈছে যে অশোক গোৱেলৰ যি গুলীবৰ্ষণত জড়িত থকা দুজন লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছিল আৰু সেই দুজন লোকক ইতিমধ্যে লৈ পেলাই বিভিন্ন ঠাইত অভিযান চলোৱাৰ ফলত ইতিমধ্যে যি পলায়নৰ চেষ্টা কৰিছিল আৰু তেনে সময়ত দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ যি বন্দুক গজৰি উঠিছিল আৰু আৰক্ষীৰ গুলীত ইতিমধ্যে দুজন দুৰ্বৃত্ত ইতিমধ্যে আহত হ'বলগীয়া হৈছিল আৰু সেই দুৰ্বৃত্ত দুজন ইতিমধ্যে জাহিদুল ইছলাম যে আছান আলী আৰু আসান আলী আৰু জাহিদুল ইছলামক ইতিমধ্যে গোৱালপাৰা আৰক্ষীয়ে যি গ্ৰেপ্তাৰ কৰাৰ পাছত সেই আছান আলী আৰু জাহিদুল ইছলামক লৈ পেলাই যি অভিযান চলোৱাৰ ফলত আছান আলী আৰু জাহিদুল ইছলাম পলায়নৰ চেষ্টা কৰিছিল আৰু তেনে সময়ত দেখিবলৈ পোৱা গৈছিল আৰক্ষীৰ যি বন্দুক গজৰি উঠিছিল আৰু আরক্ষীর বন্দুকর গুলি ইতিমধ্যে আহত লগা হয়েছে যে আসান আলী আর যে জাহিদুল ইসলাম ইতিমধ্যে জাহিদুল ইসলাম আর আসান আলী গোলপারার দুঃখ অসামরিক চিকিৎসালয় ইতিমধ্যে যে চিকিৎসাধীন হয়ে আছে আর কোব লাগবে যে আসান আলী আজি পনেরো বছর ধরে যে অশোক এই চালক হিসাবে আসিল আর ইতিমধ্যে যে আসান আলী ইতিমধ্যে যে এই ঘটনা ঘটনার জড়িত জড়িত আস আর তে সময় দেখা গেছে আরক্ষী ইতিমধ্যে আসান আলী আর জাহিদুল ইসলামক গ্রেপ্তার করার পড়ে দেখবলে পাওয়া গেছে ন ন তথ্য ইতিমধ্যে পোহরলে আছে আর এই ঘটনাক ল পেলায় সমগ্র গোলপারা জেলার এক চাঞ্চল্য সৃষ্টি হয়েছে কেন এই দিন দুপুরে রাখি দেখি পাওয়া গেছে গোলপারা জেলার শোলমারির যে এনে ধরনের যে দুর্বৃত্তর গুলিত এজন সাধারণ ইতিমধ্যে নিহত হ'ব লগা হৈছিল তাৰ পাছত দেখিবলৈ পোৱা গৈছে যি এদিন পাছত দেখিবলৈ পোৱা গৈছে আই জি পি গৰাকীয়েও কিন্তু আহি পেলাই গোৱালপাৰাত উপস্থিত হৈ পেলাই যি অশোক গোৱেলৰ বাসগৃহত উপস্থিত হৈছিল তাই তাৰ পাছত দেখিবলৈ পোৱা গৈছে গোৱালপাৰাৰ আৰক্ষী বিভিন্ন যি ঠাইত ইতিমধ্যে অভিযান চলাইছিল আৰু অভিযান চলোৱাৰ ফলত আজি দেখিবলৈ পোৱা গৈছিল যে পুৱতি নিশা গোৱালপাৰা গোৱালপাৰা চহৰৰ চাৰি নং বলকমাৰী চহৰৰ পৰা দেখিবলৈ গৈছিল জাহিদুল ইছলাম সেই জাহিদুল ইছলামক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছিল তাৰপাছত দেখিবলৈ পোৱা গৈছিল যে পোন্ধৰ বছৰ ধৰি পেলাই যি আছাদ আলী যি অশোক গোৱেলৰ যি লগত যি চালক হিচাপে আছিল আৰু তেখেতকো ইতিমধ্যে যি গ্ৰেপ্তাৰ কৰিছিল আৰু সেই দুজনক লৈ পেলাই দেখিবলৈ পোৱা গৈছিল যি অভিযান চলোৱাৰ সময়ত ইতিমধ্যে পলায়নৰ চেষ্টা কৰিছিল তেনে সময়ত দেখিবলৈ পোৱা গৈছিল আৰক্ষীৰ যি বন্দুক বন্দুক গজৰি উঠিছিল আৰু আৰক্ষীৰ গুলী ইতিমধ্যে যি দুজনে ইতিমধ্যে আহত হ'ব লগা হ'ব লগা হৈছে দুজনৰ ভৰিত ইতিমধ্যে গুলী লাগিছিল আৰু দুজনক ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যোৱা যি চৈধ্য জুলাই চৈধ্য জুলাইত গোৱালপাৰা জিলাৰ যি কল্যাণপুৰত যি গুলীচালনা ঘটনা সংঘটিত হৈছিল যি অশোক গোৱেল নামৰ এজন যি ব্যৱসায় নিজৰ ব্যৱসায় সম্পূৰ্ণ কৰি পেলাই নিজ বাহনেৰে গোৱালপাৰা চহৰলৈ আহি থকা অৱস্থাত দেখিবলৈ পোৱা গৈছিল ইতিমধ্যে যি তিনি চাৰিজনীয়া দুৰ্বৃত্ত দল এখন দলে ইতিমধ্যে যি আগচি ধৰি পেলাই যি গুলীবৰ্ষণ কৰিছিল আৰু গুলীবৰ্ষণৰ ফলত যি অশোক গোৱেল তেতিয়াতে নিহত হ'ব লগা হৈছিল তাৰ পাছত দেখিবলৈ পোৱা গৈছিল গোৱালপাৰা আৰক্ষীয়ে ইতিমধ্যে অভিযান অব্যাহত ৰাখিছিল আৰু আজি দেখিবলৈ পোৱা গৈছে যে অশোক গোৱেলৰ লগত গুলীবৰ্ষণত জড়িত দুজন লগতিমধ্যে গ্ৰেপ্তাৰ কৰাৰ পাছত সেই দুজন লগ চলাই দুজন লগ লৈ পেলাই যে অভিযান চলাইছিল আৰু অভিযানৰ চলাৰ সময়তে সেই দুজন লোকে ইতিমধ্যে পলায়নৰ চেষ্টা কৰাৰ ফলত ইতিমধ্যে আৰক্ষীৰ গুলীত ইতিমধ্যে আহত হ'ব লগা হৈছে